আপুনি যেতিয়া নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীৰ লগত জড়িত হৈ পৰিছিলে আৰু বৰ্তমান সময়ত আপুনি বিজনেছ প্ল্যানটো কেনেকৈ দেখাই আছিলে অফলাইন ভাবে কিন্তু আপুনি অফলাইন ভাবে কেনে কৰিছিলে হয়তো ওয়ান অন প্ৰেজেন্টেশন কৰিছিলে বা আপুনি কি কৰিছিলে হলত প্ল্যান শো কৰিছিলে বা আপুনি হোম মিটিংৰ জৰিয়তে প্ল্যান শো কৰিছিলে Yes, offline ভাবে যেতিয়া কাৰোবাক প্ল্যান শো কৰে প্ৰেজেন্টেশন দেখায় তেতিয়া হেইটো বহুত ইফেক্টিভ হয় আৰু ভাল ৰিজাল্ট দিয়ে কিন্তু বৰ্তমান সময়ত ম্যাক্সিমাম মানুহে টাইম স্পেন্ড কৰে সোশ্যাল মিডিয়া আৰু যেতিয়া অনলাইন সোশ্যাল মিডিয়াৰ থ্ৰু দি আপুনি যদি সেলস কৰিব নাজানে বা আপুনি কাৰোবাক ৰিক্ৰুট কৰিব নাজানে আপুনি যদি প্ল্যান প্ৰেজেন্টেশন কৰিব নাজানে আপুনি যদি ইনভিটেশন কৰিব নাজানে তেন্তে হয়তো আপুনি বহুত পাছ পৰি গৈ থাকিব আজি আপোনালোকক 8টা স্টেপ কম যি কেইটা স্টেপ এজন সাকসেসফুল লিডাৰশিপ ফলো কৰিব লাগে যদি আপুনি এজন সফল নেটৱৰ্কাৰ হ'ব বিচাৰিছে আৰু আপুনি যদি অনলাইন বিজনেছ নিব বিচাৰিছে কাৰণ এতিয়া এটো কলে ভুল হ'ব যে আপুনি আপোনাৰ বিজনেছটো অনলাইন নিবনে নিনিয়ে কাৰণ এতিয়া বৰ্তমান সময় হৈছে অনলাইন আপুনি যিমানে সোনকালে অনলাইনত শিফট হ'ব আৰু হিমানেই আপোনাৰ ৰিজাল্ট অহাৰ ষ্টাৰ্ট হ'ব সো হে 8টা স্টেপৰ কথা জানো যি গিটাৰ জৰিয়তে আপুনি এজন সফল নেটৱৰ্কাৰ হ'ব পাৰিব আৰু আপুনি আপোনাৰ বিজনেছটো অনলাইন ভাবে কৰিব পাৰিব নাম্বাৰ 1 লিষ্ট মেকিং এণ্ড সিলেকশন নাম্বাৰ 2 prospecting নাম্বাৰ 3 approaching and invitation নাম্বাৰ 4 show the plan Number 5 follow through and sales closing Number 6 getting them started Number 7 training Number 8 keeping the team active Number 1 list making and selection কাৰণ ম্যাক্সিমাম মানুহে আগতে কি কৰিছিলে যেনেদৰে আপুনি লিষ্ট বনাই আছিল তেনদৰে এতিয়া বৰ্তমান সময়ত আপুনি লিষ্ট বনোৱাত আপুনি টাইম দিব লাগিব যদি আপোনাৰ ওচৰত এখন ভাল লিষ্ট নাথাকে তেন্তে আপুনি হয়তো নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীত সাকসেস হ'ব নোৱাৰিব কাৰণ ম্যাক্সিমাম মানুহে ৰিজেকশন বা কাৰোবাক প্ল্যান শো কৰি যেতিয়া ৰিজেকশন হয় তাৰ কাৰণে বিজনেছটো এৰি নিদিয়ে কাৰণ ম্যাক্সিমাম মানুহে বিজনেছটো এৰে কাৰণ তেওঁৰ ওচৰত লিষ্ট নাথাকে তেওঁৰ ওচৰত ভাল লিষ্ট নাথাকে তেওঁৰ ওচৰত এখন দীঘলীয়া লিষ্ট নাথাকে যাৰ কাৰণে তেওঁ সেই বিজনেছটো এৰি দিয়ে কাৰণ আপুনি যদি অফলাইন ভাবে বা আগৰ মেথডত যিমান আপুনি লিষ্ট বিল্ডিং কৰিছিলে হেতু বহুত ইফেক্টিভ আছিল কিন্তু যদি আপোনাৰ লিষ্টটো এক্সপান্ড কৰিব বিচাৰিছে দীঘল কৰিব বিচাৰিছে নেভাৰ এন্ডিং প্ৰসপেক্ট লিষ্ট বনাব বিচাৰিছে তেন্তে হয়তো আপুনি অনলাইনত ভাবে আপুনি লিষ্ট ক্ৰিয়েট কৰিব লাগিব যাৰ জৰিয়তে আপোনাৰ বিজনেছ গ্ৰোথ হ'ব আৰু আপুনি নেভাৰ এন্ডিং প্ৰসপেক্ট লিষ্ট ক্ৰিয়েট কৰিব পাৰিব সো আপুনি প্ৰথম কি কৰিব লাগিব বাবে আপুনি বৰ্তমান সময়ত অনলাইন ভাবে লিষ্ট বিল্ডিং কৰাৰ স্টাৰ্ট কৰিব লাগিব নাম্বাৰ 2 প্ৰেজেন্টেশন বৰ্তমান সময়ত বা আগৰ মেথডত আপুনি কি কৰি আছিল অফলাইন ভাবে আপুনি হোম মিটিংয়ে হওক বা ওয়ান অন প্ৰেজেন্টেশনই হওক বা আপুনি কাৰবাক হলত গৈ আপুনি প্ল্যান প্ৰেজেন্টেশন কৰিছিল Yes, অফলাইন ভাবে কাৰবাক যেতিয়া প্ল্যান প্ৰেজেন্টেশন কৰে হেতু বহুত ইফেক্টিভ হয় আৰু ভাল ৰিজাল্টটো হয় কিন্তু এতিয়া বৰ্তমান সময়ত ম্যাক্সিমাম মানুহে ভাবে যে তেওঁলোকক কানুবাই প্ল্যান প্ৰেজেন্টেশন অফলাইনত কৈ অনলাইনত কৰক কাৰণ ম্যাক্সিমাম মানুহে টাইম স্পেন্ড কৰে সোশ্যাল মিডিয়া বা অনলাইন প্লেটফৰ্মসমূহত গতিকে আপুনি যদি অনলাইন ভাবে প্ল্যান প্ৰেজেন্টেশন কৰিব নাজানে তেন্তে হয়তো আপুনি বহুত পাছ পৰি গৈ থাকিব কাৰণ আপুনি তাৰ কাৰণে কি কৰিব লাগিব অনলাইন প্ল্যান প্ৰেজেন্টেশন কৰিবলৈ শিকিব লাগিব হয়তো আপুনি অনলাইন প্ল্যান প্ৰেজেন্টেশন কেনেকৈ কৰিব কাৰণ প্ৰাথমিক অৱস্থাত আপুনি আপোনাৰ যিটো সোশ্যাল মিডিয়া একাউন্ট ফেসবুকে হওক বা আপুনি ইনষ্টাগ্ৰামত হওক আপুনি ভাল ধৰণৰ এটা প্ৰফাইল সেট কৰক আপুনি আপোনাৰ বিজনেছ ৰিলেটেড কিছুমান পোষ্ট কৰক যাতে আপোনাক প্ৰাথমিক অৱস্থাত তেওঁলোকে গম পায় যে আপুনি কেনেকুৱা ধৰণৰ কাম কৰি ভাল পায় বা আপুনি কেনেকুৱা ধৰণৰ ব্যক্তি বা আপোনাৰ লগত হেজন ব্যক্তি জড়িত হ'ব পাৰিব নাই কাৰণ প্ৰথম ট্ৰাষ্ট আহিব লাগিব কাৰণ ম্যাক্সিমাম মানুহে প্ল্যান প্ৰেজেন্টেশন কৰিব কেনেদৰে বিচাৰে যে তেওঁলোকে প্ল্যান প্ৰেজেন্টেশন কৰে ডাইৰেক্ট লিংক শেয়াৰ কৰে যদি আপুনিও এনেকুৱা ধৰণৰ ভুল কৰি আছে যে
আপুনি ভাবক আপোনাক কোনোবাই জানো ডাইৰেক্ট লিংক শ্বেয়াৰ কৰি থাকিলে আপুনি ভাল পায় তেনদৰে আপুনি যদি ডাইৰেক্ট কোনোবা অচিনাকি ব্যক্তিৰ লিংক শ্বেয়াৰ কৰে বা আপুনি প্ৰস্পেক্টিং কৰিব বিচাৰে তেন্তে আপোনাৰ লগত কেতিয়াও জড়িত হৈ নপৰে কাৰণ আপুনি ইফেক্টিভভাৱে আপুনি ৰিজাল্ট ওৰিয়েন্টেড কাম কৰিব লাগিব যাৰ জৰিয়তে আপুনি অনলাইন ভাবে আপুনি যাতে প্ৰস্পেক্টিং বনাব পাৰে বা প্ৰস্পেক্টাস দেখাব পাৰে যাৰ জৰিয়তে আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইন্ডাস্ট্ৰিত তেখেতক জড়িত কৰাব পাৰে নাম্বাৰ 3 এপ্ৰোচিং এণ্ড ইনভিটেশন Yes, আপুনি যদি নেটৱৰ্ক মাৰ্কেটিংত যেনেদৰে আপুনি অফলাইন ভাবে কাৰোবাক এপ্ৰোচিং কৰিছিলে বা আপুনি ইনভিটেশন কৰিছিলে কাৰণ আপুনি হোমত ইনভিটেশন কৰিছিলে বা আপুনি হলত ইনভিটেশন কৰিছিলে বা আপুনি ওৱান ওৱান প্ৰেজেন্টেশন কৰিবলৈ ইনভিটেশন কৰিছিলে তেনেদৰে আপুনি বৰ্তমান সময়ত যুক্ত হৈ গৈছে অনলাইন কাৰণ ম্যাক্সিমাম মানুহে কৈ আছে বাৰে বাৰে কাৰণ সোশ্যাল মিডিয়াত টাইম বেছিকৈ স্পেন্ড কৰে বা সোশ্যাল মিডিয়াত তেওঁলোক বেছিকৈ এক্টিভ গতিকে সোশ্যাল মিডিয়াৰ থ্ৰুদি আপুনি যদি ইনভিটেশন কৰিব নাজানে বা আপুনি তেখেতক এপ্ৰোচিং কৰিব নাজানে তেন্তে হয়তো আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইন্ডাস্ট্ৰিত ইমান দূৰ আগবাঢ়ি যাব নোৱাৰিব কাৰণ আগতে যদি আপুনি অফলাইন ভাবে কৰিছিল তেন্তে বহুত ইফেক্টিভ আছিল আৰু ৰিজাল্ট আছিল কিন্তু এতিয়া ম্যাক্সিমাম মানুহে কিন্তু এটো নিবিচাৰে যে আপুনি অফলাইন ভাবে গৈ আপুনি ওৱান ওৱান প্ৰেজেন্টেশন কৰক বা এপ্ৰোচিং কৰক তেওঁলোকক ইনভিটেশন কৰক Yes মই বেছিকৈ ৰিজাল্ট ওৰিয়েন্টেড পাও ফোন কল কাৰণ যেতিয়া আপুনি যদি ৰিজাল্ট বেছিকৈ পাব বিচাৰে তেন্তে আগতে যেনেদৰে আপুনি ফোন কলৰ থ্ৰুদি আপুনি ইনভাইট কৰিছিলে তেনেদৰে এতিয়া বৰ্তমান সময়তো ৰিজাল্ট বেছিকৈ পাবৰ কাৰণে আপুনি ফোন কলৰ জৰিয়তে আপুনি ইনভিটেশন কৰক আৰু মই প্ৰাথমিক অৱস্থাত অনলাইন ভাবে ইনভিটেশন কৰো যাতে তেওঁলোকৰ লগত হাই হেলো প্ৰাথমিক অৱস্থাত মেছেজ কৰো আপুনি ধৰিলো ইনষ্টাগ্ৰামে হওক বা ফেসবুকতে হওক প্ৰথম অৱস্থাত আমি হাই হেলো মেছেজ কৰো আৰু হাই হেলো মেছেজ কৰাৰ পাছত যেতিয়া আমি ৰিপ্লাই মো দিয়া ষ্টাৰ্ট কৰে তেওঁলোকৰ লগত কমিউনিকেশন প্লাস কনভাৰসেচন কৰা ষ্টাৰ্ট কৰো আৰু লাহে লাহে তেওঁলোকৰ লগত ৰিলেশন বিল্ডিং কৰো তাৰ পাছত মই মোৰ নাম্বাৰটো শেয়াৰ কৰো তাৰ পাছত তেওঁ WhatsAppলৈ অনাৰ ষ্টাৰ্ট কৰো আৰু লাহে লাহে WhatsAppত আমাৰ মাজত কথা বাৰ্তা ষ্টাৰ্ট হয় তাৰ পাছত মই কি কৰো ফোনত কথা পতা ষ্টাৰ্ট কৰো আৰু লাহে লাহে তেওঁক ইনভাইট কৰিবলৈ ষ্টাৰ্ট কৰো কিন্তু প্ৰাথমিক অৱস্থাত মই ডাইৰেক্ট প্লেন শো কৰা ষ্টাৰ্ট নকৰো যাতে মোৰ ৰিজাল্ট নাই যদি আপুনি ভুল কৰি আছে যে আপুনি ভাবিছে যে মই অনলাইন ভাবে যিমানখিনি ট্ৰাই কৰিব লাগিছিল সেইখিনি কৰি আছিল কিন্তু ডাইৰেক্ট আপুনি যদি প্লেন শো কৰিবলৈ গৈছে হয়তো আপোনাৰ লগত সেই ব্যক্তিজন প্ৰাথমিক অৱস্থাত জড়িত হৈ নপৰিব কাৰণ প্ৰাথমিক অৱস্থাত আপোনাৰ লগত হয়তো তেওঁ চিনাকিহে হৈছে কাৰণ বিশ্বাস আহিব লাগিব কাৰণ আপুনি যদি ভাবে যে আপোনাক কোনোবাই ডাইৰেক্ট কিবা এটা দিয়াটো বিচাৰে বা আপুনি কাৰোবাক অচিনাকি ব্যক্তি এজনে যদি আপোনাক কিবা এটা দিয়ে হয়তো আপুনি ইমান বিশ্বাস নকৰিব তেনদৰে আপোনাক হয়তো তেওঁ বৰ্তমান সময়ত চিনি নাপায় কিন্তু লাহে লাহে কথা বতৰা পাতি আপোনাৰ কথা গম পাব আপোনাৰ বিজনেছটো কথা গম পাব তাৰ পাছত তেখেত আপোনাৰ লগত জড়িত হৈ পৰিব সো আপুনি কি কৰিব লাগে ইফেক্টিভ ভাবে আপুনি ভাল ধৰণে তেখেতৰ লগত কমিউনিকেশন প্লাস কনভাৰসেচন কৰা ষ্টাৰ্ট কৰক যাতে আপোনাৰ ৰিজাল্ট ওৰিয়েন্টেড হয় আৰু আপুনি নেটৱৰ্ক মাৰ্কেটিং ইন্ডাস্ট্ৰিত আপুনি ইনভিটেশন বা এপ্ৰোচিং কৰিব পাৰে কাৰণ প্ৰাথমিক অৱস্থাত দুই এবাৰ কৰোতে আপুনি হয়তো ইনভিটেশন বা এপ্ৰোচিং কৰিবলৈ অকমান টান হ'ব কিন্তু লাহে লাহে কাৰণ প্ৰেক্টিস কাৰণ একশন যেতিয়ালৈকে নলয় আপোনাৰ ৰিজাল্ট অহাৰ বন্ধ হৈ থাকিব কাৰণ যেতিয়া একশন লব আপোনাৰ ৰিজাল্ট অহাৰ ষ্টাৰ্ট হ'ব নাম্বাৰ 4 শো দা প্লেন আপুনি যেনেদৰে বৰ্তমান নহয় আগতে আপুনি অফলাইন ভাবে শো দা প্লেন কৰিছিলে তেনেদৰে বৰ্তমান যুক্ত হৈ গৈছে অনলাইন গতিকে অনলাইন ভাবে যদি আপুনি কাৰোবাক শো দা প্লেন আপোনাৰ প্লেনটো প্ৰেজেন্ট নকৰে আপোনাৰ যিটো প্লেনৰ লগত জড়িত হৈ আছে বা যিটো নেটৱৰ্ক মাৰ্কেটিং ইন্ডাস্ট্ৰিৰ লগত জড়িত হৈ আছে সেই নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইন্ডাস্ট্ৰিটোৰ কথা নকয় তেতিয়ালৈকে হয়তো মই বা কোনো এজন ব্যক্তি সেই নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং টু ইন্ডাস্ট্ৰি কথা গম নাপাওঁ ফৰ এক্সাম্পল আপুনি এটা মোবাইল আনিছে আৰু সেই মোবাইল ফোনটো আপুনি ঘৰত আনি থৈ দিছে আৰু কোনেও হয়তো সেই মোবাইল ফোনটোৰ কথা আপুনি যেতিয়ালৈকে বাহিৰত কথা নাপাতে ফোনটো লৈ বা নাযায় তেতিয়ালৈকে সেই মোবাইল ফোনটোৰ কথা কোনেও গম নাপায় তেনেদৰে নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইন্ডাস্ট্ৰি যেতিয়া অফলাইন ভাবে হওক বা অনলাইন ভাবে হওক আপুনি শো দা প্লেন আপুনি আপোনাৰ প্লেনটো কাৰো আগত শো নকৰে তেতিয়ালৈকে হয়তো সেই ব্যক্তিজন আপোনাৰ লগত জড়িত হোৱাটো দূৰৰ কথা আপোনাৰ প্লেনটোৰ কথাই নাজানে কিন্তু ম্যাক্সিমাম মানুহে ভুল কৰি থাকে যে তেওঁলোকে
সেই প্লেনটোৰ কথা কাৰোবাৰ বা কোনোবা এজন ব্যক্তিৰ আগতো শো নকৰে, যাৰ কাৰণে ম্যাক্সিমাম মানুহে কিন্তু নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীৰ লগত জড়িত হৈ নপৰে। আগতে আপোনালোকে কি কৰিছিল, অফলাইন ভাবে প্লেন প্ৰেজেন্টেশন কৰিছিল, হয়তো 1-1 প্ৰেজেন্টেশন কৰিছিল, নাইবা আপুনি কি কৰিছিল, হলত আপুনি প্লেন প্ৰেজেন্টেশন কৰিছিল, বা আপুনি হোম মিটিং থ্ৰু দি আপুনি প্লেন প্ৰেজেন্টেশন কৰিছিল। কিন্তু বৰ্তমান সময়ত ম্যাক্সিমাম মানুহে টাইম স্পেন্ড কৰি থাকে সোশ্যাল মিডিয়া, আৰু সোশ্যাল মিডিয়াৰ থ্ৰু দি আপুনি যদি সেলস কৰিব নাজানে, বা আপুনি যদি সোশ্যাল মিডিয়াৰ জৰিয়তে আপুনি শো দা প্লেন, আপুনি আপোনাৰ প্লেনটো শো কৰিব নাজানে, হয়তো আপুনি বহুত পাছ পৰি গৈ থাকিব। নাম্বাৰ 5, follow through and sales closing. Yes, sales closing. আপুনি আপোনাৰ প্লেন শ্বটো যেতিয়া কৰিলে, প্লেন শ্বো কৰাৰ পাছত যদি আপুনি ভাল ধৰণে অনলাইন ভাবে আপুনি যদি সেলস ক্লোজিং বা তেখেতক ভাল ধৰণে তেওঁলোকৰ ডাউটসমূহ ক্লিয়াৰ কৰিব পৰা নাই প্লেনটো দেখাই দিয়াৰ পাছত, তেন্তে হয়তো আপোনাৰ লগত কেতিয়াও তেখেত জড়িত হৈ নপৰে। সদায় মই কওঁ যে আপোনালোকে অনলাইন প্লেন প্ৰেজেন্টেশন কৰিছে হয়, কিন্তু কৰাৰ কিছুমান মেথড থাকে। আমাৰ যে কিছুমান ডাউট থাকে যে এইটো মোৰ ডাউট থাকি গ'ল, তেখেতে টেক্সট কৰি দিলে, আপুনি টেক্সট মেছেজৰ ৰিপ্লাই দিয়া ষ্টাৰ্ট কৰে। যদি আপুনি এইটো কৰি আছে, আপুনি যেতিয়া ভাবে যে মই যে অনলাইন কেলে প্লেন শ্ব' কৰিছিলোঁ, আজি দেখোন ভাল ৰিজাল্ট নাহিলেই, তেন্তে আপোনাৰ এইবোৰ সৰু সৰু ভুল হৈ আছে, যাৰ কাৰণে আপুনি ইফেক্টিভ ৰিজাল্ট পোৱা নাই, ভাল ধৰণৰ ৰিজাল্ট আপোনাৰ অহা নাই। আপুনি কেতিয়াও ভুল নকৰিব, তাৰ কাৰণে আছে আপুনি ভিডিঅ' কল কৰিব পাৰে, কিহত, হোৱাটছআপত, জুম এপৰ লিংক পঠাব পাৰে, গুগল মিট বা ভাল ভাল প্লেটফৰ্ম আছে, যাৰ জৰিয়তে আপুনি ভাল ধৰণে ইফেক্টিভ আৰু ভাল ৰিজাল্ট অৰিয়েণ্টেড এক্সপেক্ট কৰিব পাৰে। 1-1 আপুনি হয়তো ফেচ টু ফেচ প্ৰেজেন্টেশন কৰিব পাৰে, যাৰ জৰিয়তে তেখেতৰ ডাউটসমূহ ক্লিয়াৰ হ'ব, যাৰ জৰিয়তে আপুনি সেলস ভালদৰে ক্লোজিং কৰিব পাৰিব, বা আপুনি ফলো আপ ভাল ধৰণে কৰিব পাৰিব। আৰু এনেদৰে কৰাৰ পাছত আপোনাৰ ৰিজাল্ট অহাৰ ষ্টাৰ্ট হ'ব, আপোনাৰ লগত তেখেত কানেক্ট হোৱাৰ start হ'ব। Number 6, getting them and started, and number 7, training. আপুনি গম পালে যে আপুনি অনলাইন ভাবে কেনেকৈ কাৰোবাক ইনভিটেশন কৰিব লাগিব, সেলস ক্লোজিং কেনেকৈ কৰিব, কাৰোবাক ফলো কেনেকৈ কৰিব লাগিব, অনলাইন ভাবে শো দা প্লেন কেনেকৈ কৰিব লাগিব, আপুনি কোনখিনি ভুল নকৰিব লাগিব, প্ৰত্যেকটো কথা বৰ্তমানলৈকে গম পালে। যদি লাষ্ট এটা কথা যদি গম নাপায়, যিটো কাৰণে মই কৈছোঁ যে আপোনাৰ টিম কেতিয়াও ক্ৰিয়েটটো হৈ যাব, কিন্তু আপোনাৰ টিম কেতিয়াও পাৰফেক্টলি আপুনি যেনেদৰে বিচাৰিছে, কাৰণ নেটৱৰ্ক মাৰ্কেটিঙৰ উদ্দেশ্য যে পেছিভ ইনকম কৰা, কাৰণ আপুনি পেছিভ ইনকম কৰিব হ'লে তেখেতে আপোনাৰ লগত কানেক্ট হৈ থাকিব লাগিব, তেখেতে আপোনাৰ লগত কাম কৰিব লাগিব। যদি এইটো ভুল কৰি আছে যে তেখেতে আপোনাৰ লগত কাম কৰিব বুলি ভাবি আছে, যদি আপোনাৰ উদ্দেশ্য অনলি জড়িত কৰা হৈছে, তেখেতে আপোনাৰ লগত কেতিয়াও ভাল ধৰণে কাম নকৰিব। এটা বহুতে ক'ব যে জড়িতহে কৰাব লাগে, নেটৱৰ্ক মাৰ্কেটিং মিন্স কি, পিপল কানেক্ট কৰিব লাগে আৰু মই কাৰোবাক জড়িত কৰাব লাগে। ইয়েছ, জড়িতটো কৰালে, কিন্তু জড়িত কৰাৰ পাছত তেখেতক জানো ভাল ধৰণৰ ট্ৰেইনিং দিছে? মই সদায় কওঁ আপুনি ভাল এটা নেটৱৰ্ক মাৰ্কেটিং যদি ইণ্ডাষ্ট্ৰি সিলেক্ট কৰিব বিচাৰিছে, তেন্তে চাওক যে তাত আপোনাৰ ট্ৰেইনিং সিস্টেম কেনেকুৱা। যদি তাত ভাল ট্ৰেইনিং সিস্টেম হয়, ট্ৰেইনিং আৰু তেখেতে যদি ভাল এডুকেশ্যনৰ ওপৰত ডেভেলপমেণ্টৰ ওপৰত চিন্তা কৰিছে, ইনভিটেশ্যন কেনেকৈ কৰিব লাগে, ফলো কেনেকৈ কৰিব লাগে, তাৰ ওপৰত গুৰুত্ব দিছে, বা সেলস ক্লোজিং কেনেকৈ কৰিব লাগে, বা ট্ৰেইনিঙৰ ওপৰত বেছিকৈ গুৰুত্ব দিছে আপোনাক আগুৱাই যোৱাত, তেন্তে সেইটো নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰি আপুনি সাকসেছ হোৱাটো 100%। গতিকে ভাল এটা নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰিত যদি আপুনি সাকসেছ হ'ব বিচাৰিছে, প্ৰাথমিক অৱস্থাত আপুনি ট্ৰেইনিং সিস্টেম যেনে আপুনি কি কৰিব লাগিব, হয়তো তেখেতেতো গম নাপায় আপোনাৰ লগত আপুনি প্লেন প্ৰেজেন্টেশন কৰিলে, এদিনেহে শো দা প্লেন আপুনি প্লেনটো প্ৰেজেন্ট কৰিছিলে, তেওঁতো গোটেই কথাখিনি নাজানে। সেইকাৰণে কি কৰিব লাগিব, আপুনি প্ৰাথমিক অৱস্থাত তেখেতক কি কৰিব লাগিব, শিকাব লাগিব। তাৰ কাৰণে আপুনি ফেচ টু ফেচ আপুনি শিকাওক, বা আপুনি যদি তেখেতৰ ওচৰ যাব নোৱাৰে তেন্তে অনলাইন সহায় লওক। অনলাইন কেনেকৈ কৰিব, অনলাইনো ফেচ টু ফেচ জুম এপেই হওক, বা আপুনি বিভিন্ন মাধ্যম ভিডিঅ' কলেই হওক, বা আপুনি বিভিন্ন মাধ্যমৰ জৰিয়তে আপুনি ষ্টাৰ্ট কৰক, যাতে আপোনাৰ বিজনেছত এটা ভাল ট্ৰেইনিং সিস্টেম ডেভেলপমেণ্ট হয় আৰু লাহে লাহে আপোনাৰ বিজনেছত কাম কৰাৰ ষ্টাৰ্ট হয়।
Awesome, আজিলৈ ভিডিওটো সমাপ্ত কৰিছো যদি ভিডিওটো ভাল লাগিছে তেন্তে আপোনালোকে লাইক কমেন্ট আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব কাৰণ আপোনালোকে গম পালে যে কেনেকৈ ইনভাইট কৰিব লাগিব কেনেকৈ প্ল্যান শো কৰিব লাগিব কেনেকৈ আপুনি শো দা প্ল্যান ফলো থ্ৰু আপুনি সেলস ক্লোজিং কৰিব পাৰিলে অনলাইন ভাবে আপুনি কেনেকৈ ট্ৰেইনিং ডেভেলপমেন্টৰ কথা চিন্তা কৰিব আপোনাৰ এই মাইন্ডসেটটো ক্লিয়াৰ হৈছে সো আপোনাক মই বাৰে বাৰে কৈছো যেতিয়ালৈকে আপুনি জীৱনত একশন নলয় নলেজ ল'ব লাগিব নলেজ আজি লৈছে আপুনি কাৰোবা মোৰ থ্ৰুদি লৈছে বা আপুনি ভাল ভাল টপ লিডাৰ্স বা আপোনাৰ ইন্ডাষ্ট্ৰি টপ আৰ্নাৰ পৰা লৈছে যেতিয়ালৈকে চাওক এটো নলেজ ইয়াৰ ওপৰত আছে সাকসেস তাৰ মাজৰ গ্যাপখিনি হল একশন যেতিয়ালৈকে একশন নলয় আপুনি জীৱনত কেতিয়াও সাকসেস হ'ব নোৱাৰিব সো আপুনি একশন লওক আপোনাৰ সাকসেস আপোনাৰ লগত আছে উইশ অল দা বেষ্ট লাভ ইউ অল